বৰপেটা জিলা হৰভোগৰ 27 নং ৰাষ্ট্ৰীয় খাইপথত পুনৰ পথ দুৰ্ঘটনা। নিজৰ দিশেৰে আহি থকা নতুন নম্বৰবিহীন টিভিএছ কোম্পানীৰ আপাচি বাইকৰ ভুলপথৰ পৰা আহি থকা AS15W6499 নম্বৰৰ বলেনো বাহনখনে খুন্দিয়াই দিয়াৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয়। দুৰ্ঘটনাটো সংঘটিত কৰিয়ে বলেনো বাহনখনৰ চালকজনে পলায়ন কৰে। বাইকখনৰ চালক তথা আৰোহী হাছেন আলী আৰু শুকুৰ আলীৰ ঘৰ চিৰাং জিলাৰ পানবাৰী থানাৰ অন্তৰ্গত বৌপাৰাত। ইতিমধ্যে খৰভোগ আৰক্ষীয়ে ঘটনাস্থলত উপস্থিত হৈ প্ৰাথমিক চিকিৎসাৰ বাবে খৰভোগ সমূহীয়া স্বাস্থ্যকেন্দ্ৰলৈ নিছে। এক্সিডেণ্ট হ'ল মানে আমাৰ এটা আছে ৰাইট চাইড দিয়া আহিতে মানে ৰং চাইড দিয়া আহিছিলোঁ চাৰিচকাৰ স্পীডে আহিছিলোঁ। আমাৰ অলপ লাগাই দিছিলাম চাৰিচকা আহে ডাইৰেক্ট লাগাই দিছে বাইকতে ভুলকাট হোৱাৰ আগে সৰ্ববে আমাৰ বাৰী বৌপাৰা পানবাৰী পানবাৰী নিউজ ডেস্ক ৰিপৰ্ট BF 465.